সেইটোৱেই হেৰি চৰাইদেউ ৱৰ্ল্ড হেৰিটেজৰ কাৰণে যিটো টেণ্টেটিভ লিষ্টৰ তালিকাভুক্তৰ কাৰণে যিখিনি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আন্তঃগাঁথনি গঠনৰ যিখিনি হেৰি প্ৰজেক্ট আছিল সেই প্ৰজেক্টৰ এটা পাৰ্ট হিচাপে আমি আজিৰ পৰা এখন ইণ্টাৰনেশ্যনেল ছেমিনাৰ আন্তঃৰাষ্ট্ৰীয় আলোচনা চক্ৰ আয়োজন কৰিছোঁ। এই আলোচনা চক্ৰত প্ৰায় 42 পাৰ্টিচিপেণ্টছ আছে। তেওঁলোকে প্ৰায় 6 আপোনাৰ থাইলেণ্ডৰ, 1 শ্ৰীলংকা আৰু কিছুমান কিবা USAৰ 2 আছে আৰু থাইলেণ্ডৰ আৰু আছে। তেওঁলোক অনলাইন হৈ আছে ডিউ টু কোভিড ছিটুৱেশ্যন, কিছুমান আহিব নোৱাৰিলে। বাকী নেশ্যনেল আপোনাৰ কেইবাজনো আৰ্কিঅলজিষ্ট এই হেৰি অনুষ্ঠানত অংশগ্ৰহণ কৰিছে। আমাৰ এই আলোচনা চক্ৰৰ উদ্দেশ্য হৈছে আমাৰ যিটো চৰাইদেউ বাৰিয়েল ছিষ্টেমৰ ৱৰ্ল্ড হেৰিটেজ ডচিয়াৰ প্ৰিপেৰেশ্যনৰ যিটো প্ৰচেছ, তাত বিভিন্ন স্কলাৰ্ছখিনি যিখিনি তেওঁলোকৰ ফালৰ পৰা আমি তেওঁলোকৰ যিটো বাৰিয়েল আমাৰ বাৰিয়েল ছিষ্টেম বেলেগ বেলেগ দেশত যিখিনি আপোনাৰ বাৰিয়েল ছিষ্টেম আছে, ৰিচুৱেলছ আছে, তাৰ লগত ৰিলেটেড যিখিনি নিয়ম, সেই গোটেইখিনিয়ে তেওঁৰ লগত এটা কম্পাৰেটিভ ষ্টাডি কৰিবৰ কাৰণে এই আলোচনা চক্ৰৰ আয়োজন কৰা হৈছে। আলোচনা 3 দিনীয়া হ'ব এই অনুষ্ঠান। আজি আপোনাৰ ইনগ্ৰেল ছেশ্যন হৈ গ'ল। আমাৰ হেৰি অনাৰেবল স্পিকাৰ ছাৰ, ৰেচপেক্টেড চিফ ছেক্ৰেটেৰী ছাৰ আৰু আপোনাৰ যোগেন মোহন ছাৰ, হেৰি মন্ত্ৰী, তেখেতসকল সকলো উপস্থিত আছিল। আৰু এতিয়া আমি তেওঁলোকক এটা ফিল্ড ভিজিটৰ তৰলৈ চৰাইদেউ মৈদাম স্থলীলৈ লৈ আহিছোঁ। তেওঁলোকে গোটেই স্থান পৰিদৰ্শন কৰিব আৰু তেওঁলোকৰ নিজৰ নিজৰ তেওঁলোকৰ ভিউ, তেওঁলোকে এটা ফাৰ্ষ্ট হেণ্ড ইনফৰ্মেশ্যন লৈ আমাক তেওঁলোকে ইনপুট দিব বুলি আশা কৰিছোঁ। আৰু ইয়াৰ পিছত তেওঁলোকক আমি এথনিক ভিলেজ এখনৰ শিৱসাগৰ দিশৌ লিগিৰি গাঁৱলৈ লৈ যাম। অকণমান হেণ্ডলুম ভিলেজখন আমাৰ অসমত দেখাম আৰু কালি ৰাতিপুৱাৰ পৰা ফুল ছেশ্যন আৰম্ভ হ'ব। তাত তেওঁলোকে কালি অহাকালি আৰু পৰহিলৈ 2 দিনীয়া আমাৰ কনফাৰেন্স আলোচনা চক্ৰখন আছে।